ফার্স্ট কোয়েশ্চন দি আছে অসমৰ আটাইতকৈ পুৰণি ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, দুই নম্বৰ প্ৰশ্নটি হ'ল কাজিৰঙা অভয়াৰণ্য কেতিয়া ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? 1974। ঠিক আছে, তেনেহ'লে তিনি নম্বৰ প্ৰশ্নটি আমাক কি দিছে? অসমৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? মানস ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, চাৰি নম্বৰ প্ৰশ্নটি কি দিছে? কিমান চনত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? এইটো এটা খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন, ইয়াৰ উত্তৰ দিব 1985। ঠিক আছে, কিমান চনত ৰাইমনা আৰু দিহিংপাটকাইক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল? 2021, 2021 চনত। ঠিক আছে, ছয় নম্বৰ প্ৰশ্নটি হ'ল মানস ৰাষ্ট্ৰীয় উদ্যানৰ নামটো ক'ৰ পৰা উৎপত্তি হৈছে? ইয়াৰ উত্তৰটো হ'ব কি? মানস নদীৰ পৰা উৎপত্তি হৈছে। ঠিক আছে, তেনেহ'লে সাত নম্বৰ প্ৰশ্নলৈ গৈছোঁ। সাত নম্বৰ প্ৰশ্নটো হৈছে মেৰিকাৰজন অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানৰ সৈতে জড়িত? ইয়াৰ উত্তৰটি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, আঠ নম্বৰ প্ৰশ্নটিলৈ গৈছোঁ। আঠ নম্বৰ প্ৰশ্নটি কি দিছে আমাক? কোনখন ৰাষ্ট্ৰীয় উদ্যানক আমাজাৰ অফ দ্য ইষ্ট নামেৰে জনা যায়? ইয়াৰ উত্তৰটো হৈছে দিহিংপাটকাই। ঠিক আছে, ন নম্বৰ প্ৰশ্নটো হৈছে কোনখন ৰাষ্ট্ৰীয় উদ্যানক ভাবুৱা আৰু তেৰাই অঞ্চল অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে কি? মানস ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেনেহ'লে দহ নম্বৰ প্ৰশ্নটিলৈ আহিছোঁ। দহ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ মাটিকালি কিমান? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। ঠিক আছে, ইয়াৰ উত্তৰটো কি হ'ব? 430 স্কোৱাৰ কিলোমিটাৰ। ঠিক আছে, 430 স্কোৱাৰ বৰ্গ কিলোমিটাৰ। ঠিক আছে, এঘাৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? জিয়া ধনশিৰি নদীৰ পশ্চিম দিশত কোনখন ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে আমাক কি? ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেনেহ'লে বাৰ নম্বৰ প্ৰশ্নটি আছে। বাৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? দল হৰিণাৰ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত পোৱা যায়? ঠিক আছে, ইয়াৰ উত্তৰটো কি হ'ব? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেৰ নম্বৰ প্ৰশ্নটি আছে। তেৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? কোনখন ৰাষ্ট্ৰীয় উদ্যান জয়পুৰ বৰ্ষাৰণ্য নামেৰে জনা যায়? ইয়াৰ উত্তৰটো হৈছে দিহিংপাটকাই। ঠিক আছে, চৈধ্য নম্বৰ প্ৰশ্নটি আহিছে। চৈধ্য নম্বৰ প্ৰশ্নটি আমাক কি দিছে? কোনখন অভয়াৰণ্যত এশিঙীয়া গঁড়ৰ ঘনত্ব সবাতোকৈ বেছি? ইয়াৰে উত্তৰটো কি হৈছে? আমাৰ পবিত্ৰ অভয়াৰণ্য। ঠিক আছে, পোন্ধৰ নম্বৰ প্ৰশ্নটিলৈ আহিছোঁ। পোন্ধৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? বনৰীয়া মহৰ বাবে কোনখন ৰাষ্ট্ৰীয় উদ্যান বিখ্যাত? ইয়াৰ উত্তৰটি হৈছে কি? মানস ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেনেহ'লে ষোল্ল নম্বৰ প্ৰশ্নটিলৈ আহিছোঁ। ষোল্ল নম্বৰ প্ৰশ্নটি আমাক কি দিছে? কোনখন অভয়াৰণ্য নগাঁও জিলাত অৱস্থিত? ইয়াৰে উত্তৰটি হ'ব আমাৰ কি? লাওখোৱা অভয়াৰণ্য। ঠিক আছে, তেনেহ'লে আমি সোতৰ নম্বৰ প্ৰশ্নটিলৈ আগবাঢ়িছোঁ। সোতৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানক ৰাজীৱ গান্ধী ৰাষ্ট্ৰীয় উদ্যান হিচাপে জনা যায়? ইয়াৰে উত্তৰটি হৈছে আমাৰ কি? ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেনেহ'লে আমি ওঠৰ নম্বৰ প্ৰশ্নটিলৈ গৈছোঁ। ওঠৰ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? অসমৰ আটাইতকৈ সৰু ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? ইয়াৰে উত্তৰটি হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, ঊনৈছ নম্বৰ প্ৰশ্নটিলৈ আহিছোঁ। ঊনৈছ নম্বৰ প্ৰশ্নটি আমাক কি দিছে? অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত দেওহা আৰু বনৰীয়া ঘোঁৰা পোৱা যায়? এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। এই প্ৰশ্নটো আমি বাৰে বাৰে আহি থকা দেখা পোৱা যায়। ঠিক আছে, তেনেহ'লে ইয়াৰ উত্তৰটো কি হ'ব? ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, তেনেহ'লে আমি বিশ নম্বৰ প্ৰশ্নটিলৈ আহিছোঁ। অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানক ক্ষুদ্ৰ কাজিৰঙা নামেৰে জনা যায়? ইয়াৰ উত্তৰটি হৈছে আমাৰ ওৰাং ৰাষ্ট্ৰীয় উদ্যান। ঠিক আছে, একেবাৰে আজি ভিডিঅ' আমি লাষ্ট প্ৰশ্ন একৈছ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। একৈছ নম্বৰ প্ৰশ্নটি আমাক দিছে কি? পানীদিহিং পক্ষী উদ্যান কোনখন জিলাত অৱস্থিত? ইয়াৰে আমাৰ উত্তৰ দিছে শিৱসাগৰ জিলা। ঠিক আছে, আজিৰ ভিডিঅ'ত মই একৈছটা প্ৰশ্ন আগবঢ়ালোঁ। গতিকে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটি সকলোৱে ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তেনেহ'লে আজিলৈ বাই বাই। ধন্যবাদ। জয় অসম।